মাস্টৰ আজি নাহিল যেন পাও মই কিবা মাস্টৰ খবৰ লব গৈছো নেকি তেনে হলে কলো গছিল তু কিয় দুখিয়া পৰিয়ালৰ লৰা ছোৱালীৰ ঘৰলৈ গৈও মাক বাপেকক উঠা দিয়ে কিন্তু আনক উঠা দি দি তাই যে ভিতৰি ভিতৰি ইমান নিৰাশাত ভুগিছে সেইটোহে বুজি পোৱা নাই সপোন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।